আজি এটা বিশেষ কথা লৈ পেলাই এই ভিডিঅ'টো কৰিছোঁ বহুত ক্ষেত্ৰত আমি দেখা পাওঁ যে আজি কেইদিনমানৰ পৰা আমি বিশেষকৈ দেখা পাই আছোঁ ৱাই বি কে ৱাই কে বি কি মই ভালকৈ মই সেইবোৰ নামো নাজানো বৰ ভালকৈ এটা সেনেকুৱা কিছুমান মোবাইল এপ বা তেনেকুৱা কিছুমান ইনভেষ্টমেণ্ট পলিচি কোম্পেনী আহি পেলাই আমাৰ অসমৰ গাঁৱৰ ভিতৰত থকা যিসকল আমাৰ সাধাৰণ জনতা আছে তেখেতসকলৰ পৰা পইচা লুটি লৈ গৈছে এতিয়া কথাটো খুব ইম্পৰ্টেণ্ট কথা কেইটামান আমি লক্ষ্য কৰিব লাগিব ইনভেষ্টমেণ্ট যেতিয়া আমি কৰিব হয় তেতিয়াহ'লে সদায় আমি চেষ্টা কৰোঁ আমাক আমাক সদায় এটা কি কয় এনেকুৱা কোম্পেনীবিলাকে আহি পেলাই সদায় এটা সপোন দেখুৱায় যে আপুনি গাড়ী ল'ব পাৰিব আপুনি মোবাইল ল'ব পাৰিব মোৰো জীৱনটো এনেকুৱা আছিলে ময়ো দুখীয়া আছিলোঁ মই আজি গাড়ী চলাই ঘূৰি ফুৰিছোঁ মই আজি আইফোন লৈ ঘূৰি ফুৰিছোঁ এই সপোনবোৰ বিকি আচলতে এনেকুৱা কোম্পেনীবিলাকে আমাক আমাৰ পৰা নিজৰ পইচাটো লুটি লৈ যায় এতিয়া এটা সৰু কাহিনীলৈ আহিছোঁ এই কাহিনীটো আপোনালোকে শুনি খুব ভাল পাব খুব আমোদজনক কাহিনী এই এই ঘটনাটোৰ ওপৰত আমি আলোকপাত কৰি ক'ব লৈছোঁ খুব ইণ্টাৰেষ্টিংলি শুনিব আশা কৰিছোঁ ভাল পাব আপোনালোকে এখন গাঁৱত এনেকুৱা ধুনীয়া অসমৰ এখন গাঁৱত য'ত বেছি আকালো নাই ভঁৰালো নাই খুব খেতিয়ে বাতিয়ে খুব ধনী গাঁও এখনৰ মাজ গাঁও এখনত এবাৰ এজন খুব ধুনীয়া বগা কাপোৰ পিন্ধা মানুহ এজন আহিলে এখন গাড়ী লৈ আহিলে ডাঙৰ গাড়ী এখন লৈ আহিলে যেতিয়া গাড়ীখন পথাৰৰ মাজেৰে থকা ৰাস্তাটোৰে গৈ আছিলে তেতিয়া পথাৰত যিসকল ব্যক্তিয়ে কাম কৰিছিলে সকলোৱে মূৰ দাঙি দাঙি চাইছিলে যে আমাৰ গা গাঁৱলৈনো কোন আহিলে এই ইমান ধুনীয়া গাড়ী লৈ কোন আহিলে আমাৰ গাঁৱলৈ গতিকে সকলোৰে এটা কৌতুহলৰ উৎপত্তি হ'ল যাওক যেতিয়া মানুহজন আহিলে আহি পেলাই হঠাতে এটা তিনিআলিত ৰখি পেলাই যিসকল আমাৰ ডেকা ল'ৰা তিনিআলিতে কথা পাতি আছিলে আড্ডা মাৰি আছিলে তেখেতসকলে সুধিলে যে গাঁওবুঢ়া ঘৰ কোনটো তেখেতসকলে খুব কৌতুহলৰ দৃষ্টি দিলে চালে যে ইমান ধুনীয়া মানুহ এজন বগা ব্ৰেণ্ডেড কাপোৰ পিন্ধাত চুট টাই মৰা ৰেড টাই মৰা ধুনীয়া দামী এখন বিলাসী গাড়ীত আহিছে আৰু আমাৰ গাঁওবুঢ়াৰ নাম সুধিছে তাৰ কৌতুহল তেখেতসকলৰ সৃষ্টি হ'ল তেখেতৰ কথাটো দেখুৱালে যে আপোনালোকে অকণমান আগলৈ যাওক আমাৰ গাঁওবুঢ়া ঘৰটো গম পাব কিন্তু গাঁওবুঢ়া ঘৰটো দেখুৱাৰ লগতে তেখেতসকলৰ কৌতুহলৰ সৃষ্টি হ'ল গতিকে মানুহজন যেতিয়া তাৰ পৰা গাঁওবুঢ়াৰ ঘৰলৈ আগবাঢ়িলে গাড়ীখন লৈ তেখেতসকলেও মানুহবিলাকো আগবাঢ়িলে গাঁওবুঢ়া ঘৰলৈ কোন নাহিছে গাঁওবুঢ়া ঘৰত এন্তে মানুহজনে গাঁওবুঢ়া পদূলিটো পায় বাহিৰত দেখিছিলে গাঁওবুঢ়া বহি আছিলে গাঁওবুঢ়া ঘৰৰ পদূলি যেতিয়া গাড়ীখন ৰখিলে মানুহজন যেতিয়া গাড়ীৰ পৰা নামিলে গাঁওবুঢ়া নিজেও খুব আচৰিত হ'ল যে ইমান ধনী মানুহ ইমান ধুনীয়া কাপোৰ পিন্ধা মানুহ এজন আমাৰ মোৰ ঘৰলৈ আহিলে কোন নাহিলে বুলি তেওঁ ঠিক যেতিয়া পদূলিমুখলৈ অকণ উঠি আহিলে তেওঁ সুধিলে আপুনি গাঁওবুঢ়া নেকি মানুহজনে ক'লে হয় মই গাঁওবুঢ়া মই আপোনালোকৰ অলপ কথা পাতিব বিচাৰিছোঁ গাঁওবুঢ়া বা গাঁওপ্ৰাধান তেখেত খুব আচৰিত হ'ল যে ইমান ধুনীয়া গাড়ী চলোৱা মানুহ ইমান ধুনীয়া ড্ৰেছ চুট টাই মাৰি মোৰ লগত কি কথা পাতিব যায় হওক আহকচোন ভিতৰলৈ আহক বহক আঠে পুথে বহিবলৈ দিলে চাহ জলপান দিলে তাৰপিছত মানুহজনে আৰম্ভ কৰিলে যিজন মানুহ আহিছিলে তেওঁ আৰম্ভ কৰিলে এইটো এটা ষ্টৰি এই ষ্টৰিটোৰ পৰা আই থিংক আপোনালোকে গম পাব যে এই এপবিলাকৰ কাম কেনেকৈ হয় বা কি কৰে সিহঁতে বা এই ইনভেষ্টমেণ্ট পলিচি কোম্পানীবিলাকে কেনেকৈ কৰে যোৱাৰ লগে লগে গাঁওবুঢ়াক ক'লে যে মই আপোনালোকৰ গোটেই গাঁৱৰ মানুহখিনিক ধনী কৰিবলৈ আহিছোঁ যেনেকৈ এই কোম্পানীবিলাকৰ এজেণ্টবিলাকে কয় তেনেকৈ যে ধনী কৰিবলৈ আহিছোঁ গাঁওবুঢ়া আচৰিত হৈ গ'ল যে আমাক ধনী কৰিবলৈ আহিছে কি কৰিব লাগিব ধনী হ'বলৈ আমি কৈছে একো কৰিব নালাগে আপোনালোকক মই এটা স্কীম দিম আৰু স্কীমটো মোক এখন আপুনি মিটিং এৰেঞ্জ কৰি দিয়ক গাঁৱৰ নামঘৰত মই মিটিংখনত গোটেই আপোনালোকৰ গাঁৱৰ জনতাক মই বুজাই দিম যে কি চিম্পুল স্কীম কৰিব লাগিব আৰু তাৰ লগতে তেখেতে আৰু এটা কথা কিলে যে মই আপোনালোকৰ দৰে এদিন আছিলোঁ আজি দেখিছে মই ইমান ধুনীয়া গাড়ী লৈ ঘূৰি ফুৰোঁ চুক টাই লৈ ঘূৰি ফুৰোঁ গতিকে এনেকুৱা মোৰো হৈছে আগতে এই কথাটোত এই কথাটো প্ৰতিটো কোম্পানীৰ এজেণ্টে এই কথাবোৰ আপোনালোকক কয় তেনেকেই কয় একজাক্টলি আপোনালোকে গম পাব এতিয়া কথাবোৰ মনত পৰিলে তাৰপিছত মানুহজন গুচি গ'ল গাঁওবুঢ়াই নেক্সট দেওবাৰে নামঘৰত এখন মিটিং দিলে কৌতুহলত যিহেতু মানুহজনক আগতে গাঁৱৰ মানুহে দেখা পাইছিলে গতিকে মানুহ এবাৰ ভিৰ হ'ল যথেষ্টখিনি কিয়নো কিনো স্কীম দিব ধনী হ'বলৈ যেনেকৈ এইবোৰ কোম্পানীবিলাক কেনেকুৱা মিটিং পাতে মানুহবিলাকক মাটি মাতি আনে ভাত খুৱাই চাহ খুৱাই তাৰপিছত স্কীমৰ বিষয়ে এনাউন্স কৰে ঠিক তেনেকৈ এনে স্কীমৰ বিষয়ে এনাউঞ্চ যথা সময়ত মানুহজন আহিলে আজি বেলেগ এখন গাড়ী লৈ আহিছে বেলেগ এযোৰ কাপোৰ পিন্ধি আহিছে আগদিনা দেখাবিলাকে ভাবিছে আজিতো বাপেৰে আজি বেলেগ হৈ আহিছে মানুহ আহি যেতিয়া মানুহজন আহিলে তেখেতক সম্বৰ্ধনা জনালে গমোচা চমোচা পিন্ধালে বহিলে বহি বহুতে কৌতুহলৰ নিশ্চিৰে চালে যে এতিয়া ক'ব কিমানজনে তেওঁ ক'লে যে আপোনালোকৰ গাঁৱৰ সৰহসংখ্যক মানুহ আহিছেনে মিটিংখনলৈ মানুহবিলাকে ক'লে যে কিছুমান আহিছে কিছুমান এতিয়াও কাম আছে গতিকে অহা নাই তাৰ মাজত থকা কিছুমান মানুহে আকৌ ভাবিছে যে কিনো হয় কিনো কয় বুলি আহিছে আচলতে তেতিয়া মানুহজনে আৰম্ভ কৰিলে যে গাঁওবুঢ়াক প্ৰণাম জনালে ৰাইজক প্ৰণাম জনালে আশীৰ্বাদ বিচাৰিলে আৰু সহজত প্ৰবৃত্তিৰে ক'লে যে মই আপোনালোকক সকলোকে ধনী বনাব আহিছোঁ মোৰ দৰে ধনী মানুহবিলাকে কিছুমানে ভাবিলে কি কথা কয় কিছুমানে হাঁহিলে কিছুমানে কৈছে যে ফ্ৰড কিছুমানে কৌতুহলত যে কেনেকেনো ধনী হয় কিছুমানে সেইটো ভাবিলে তেতিয়া মানুহজনে আকৌ আগবাঢ়িলে কথাৰ মাজতে যে আপোনালোকে ধনী হ'ব বিচাৰে নাই আপোনালোকে মোৰ দৰে গাড়ী ল'ব বিচাৰে নাই আপোনালোকে মোৰ দৰে চুট টাই পিন্ধিব বিচাৰে নাই আপোনালোকৰ ল'ৰা ছোৱালীক বাহিৰৰ বিদেশত পঢ়াব খোজে নাই আপুনি বাহিৰৰ বিদেশলৈ ফুৰিবলৈ যাব খোজে নাই আপোনাৰ ঘৈণীক এখন স্কুটি কিনিবলৈ খোজে নাই আপোনাৰ ঘৰটো ধুনীয়াকৈ বনাব খোজে নাই এতিয়া বিভিন্ন প্ৰলোভনৰ কথাবিলাক তেখেতে কয় যেনেকৈ এই কোম্পানীবিলাকৰ এজেণ্টবিলাকেও কয় তেওঁ ক'লে মানুহবিলাক ক'লে হয় আমি খোজো আমাকতো লাগে তেওঁ ক'লে ঠিক আছে আপোনালোকক মই এটা উপায় দিম এটা সৰু কাম আপোনালোকে কৰিব লাগিব মানুহবিলাকে সুধিলে কি কাম কৰিব লাগিব এইবোৰ কৰিবলৈ যে আপোনালোকৰ গাঁৱত বান্দৰ আছে নাই মানে চবে হাঁহিলে বান্দৰ বহুত বান্দৰ আছে ইমান বান্দৰ আছে বান্দৰৰ উৎপাতৰ আমি খেতি কৰিব নোৱাৰোঁ বান্দৰৰ ঘৰত মানে ঘৰত কিটচেনত সোমাই ৰান্ধনীশালত সোমাই একদম অশান্তি মানে বান্দৰৰ নামত মানুহজনে ক'লে যে ঠিক আছে আপোনালোকে আপোনাৰ গাঁৱৰ যিমান বান্দৰ আছে বান্দৰবিলাকক ধৰি মোক দি দিয়ক মই ইয়াতে এটা অফিচ বহাম অফিচটোত এটা পিজ্জা থাকিব আপোনালোকে যিমান বান্দৰ আছে বান্দৰবোৰ ধৰি মোক দি দিয়ক মই এটা বান্দৰত আপোনালোকক এশ টকাকৈ দিম বা এক হাজাৰ টকাকৈ দিম যিহেতু প্ৰথম স্কীমটো সদায় বেছি থাকে প্ৰথমজনে পইচা লগাই সি অলপ বেছি পইচা পায় যে মই এটা বান্দৰত আপোনালোকক এক হাজাৰ টকাকৈ দিম গাঁৱৰ মানুহে ভাবিলে আৰে এইটোতো বৰ ধুনীয়া স্কীম বান্দৰৰ উৎপাততটো আমি এনেও থাকিব নোৱাৰোঁ এই মানুহজনে যদি বান্দৰ লৈয়ে যায় আমাৰ বান্দৰৰ সমস্যাটো দূৰ হ'ল আৰু এটা এটা বান্দৰত আমি এহাজাৰ টকাকেও পালোঁ ঠিক তেনেকুৱাই প্ৰলোভন দিয়া কিছুমান স্কীম লৈ এই কোম্পানীবিলাকে গাঁও বেৰ সোমায় কথামতে কাম হ'ল অফিচ বহিল যেনেকৈ এই হেৰিবিলাকৰ অফিচ বহে কেইজনমান গাঁৱৰ ল'ৰাক তেওঁ এজ এ এমপ্লয় ৰাখিলে গাঁৱৰ ল'ৰাকেইজনেও যিহেতু চাকৰি তাকৰি নাই গতিকে এনেকুৱা মানুহজনৰ আণ্ডাৰত কাম কৰিবলৈ পাই সুবিধাই পালে এইটো মই এইটো কাৰণে কৈছোঁ যে যিসকল সৰু সৰু গাঁৱৰ ল'ৰা এজেণ্ট হয় পিছত সেইসকলে বিপদত পৰে এই এনেকুৱা মানুহৰ কাৰণে কথামতে কাম হ'ল অফিচ বহিলে এজন মেনেজাৰ এপইণ্ট কৰিলে তেওঁ বাহিৰৰ পৰা এজন মেনেজাৰ আহিলে তাৰপিছত মানুহৰ বান্দৰ ধৰা আৰম্ভ হ'ল সবে বান্দৰ ধৰে পইচা বান্দৰটো দি থৈ যায় এক হেজাৰ টকা লৈ যায় কেছ এক হাজাৰ টকা লৈ যায় লাহে লাহে কথাটো গোটেই গাঁও কাষৰ গাঁওবিলাকতো বিয়পি পৰিল আৰু কাষৰ গাঁৱৰ মানুহবিলাকো বান্দৰলৈ আহিবলৈ আৰম্ভ কৰিলে যেনেকৈ এবাৰ এটা ইনভেষ্টমেণ্ট দিয়াৰ পিছত গোটেই অঞ্চলটোতে বিয়পি পৰে আৰু চবে পইচা লগাবলৈ আৰম্ভ কৰে চবে ভালে ভাল স্কীমৰ বান্দৰবিলাক দি থৈ গ'লেও বান্দৰৰ সমস্যাৰ দুহেজাৰ টকাও পালোঁ লাহে লাহে বান্দৰ ধৰা শেষ হ'বলৈ ধৰিলে বান্দৰৰ সংখ্যা কমিবলৈ ধৰিলে এইবাৰ মানুহজনে আৰু এখন মিটিং দিলে তেনেকৈ এই কোম্পানীবিলাকে খুব মিটিং দি থাকে তাৰপিছত একেই নামঘৰতে মিটিং দিলে এবাৰ আৰু বেছি মানুহ জমা হ'ল যোৱাবাৰ যিমানখিনি মানুহ হৈছিলে এবাৰ তাতকৈ বেছি মানুহ জমা হ'ল আউট অফ গ্ৰীড আউট অফ লোভ আৰু যিহেতু প্ৰথমবাৰ পাইছোঁ ছেকেণ্ডবাৰো পামি তাৰপিছত মানুহজনে আকৌ ক'লে যে আজিতো আপোনালোকৰ মানুহ বহুত বাঢ়িলে যোৱাবাৰ মানুহবিলাকে চবে বান্দৰ দিলে বোলে দিলোঁ এক হাজাৰ টকাকৈ পালে বোলে পালোঁ ঠিক আছে এইবাৰ আৰু বান্দৰ আছে নাই মানুহবিলাক ক'লে যে বান্দৰ আছে কিন্তু বৰ বদমাহ আছে বান্দৰকেইটা সেইকেইটা ধৰিব নোৱাৰি গোটেই গাছে গছে চছে বিয়পি ফুৰিছে মানে বগাই ফুৰিছে আৰু ধৰিব লাগিলে বৰ কষ্ট হ'ব কৈছে লৈ আহক এটা বান্দৰত মই আপোনালোকক পাঁচ হাজাৰ টকাকৈ দিম মানুহ আচৰিত পাঁচ হাজাৰ টকাকৈ দিব যিহেতু মানুহ ভাবিলে যে প্ৰথমবাৰ যিহেতু পইচা পালোঁ এক হেজাৰকে এইবাৰৰ বান্দৰকেইটা ধৰিয়ে দিওঁ পাঁচ হাজাৰ টকাকৈ পাম চ' মানুহে কষ্ট কৰি এইবাৰ হাতে ভৰিয়ে ছাল গৈ গছৰ ওপৰত বগাই হাত ভৰি ভাঙিও যিকেইটা বান্দৰ আছিলে দৌৰি আনিলে আনি সেইকেইটা মাজতে কম্পিটিশ্যন আৰম্ভ হৈছোঁ কোনে বান্দৰ আগতে দিব পাৰিব তাৰ মাজতে আকৌ দালালিও আৰম্ভ হ'ল বান্দৰৰ এজেণ্টটো ওলাল সেইবোৰ যেনেকৈ এইবোৰ হৈ থাকিল তাৰপিছত সেইকেইটা বান্দৰ জমা দিলে অফিচত পিজ্জাৰ ভিতৰত ভৰাই দিলে মেনেজাৰে হিচাপ ৰাখিলে আৰু পাঁচ হাজাৰ পাঁচ হাজাৰ টকা দি দিলে চাওক প্ৰথমবাৰ বান্দৰ দিলে হাজাৰ টকা পালে দ্বিতীয়বাৰ বান্দৰ দিলে পাঁচ হাজাৰ টকা পালে এই কোম্পেনীবিলাকে প্ৰথম দ্বিতীয়বাৰ মানুহক সোমোৱাই লয় এনেকৈ সোমোৱাই লয় এই বান্দৰৰ ষ্টৰীটো খুব ইম্পৰ্টেণ্ট ষ্টৰী খুব আপোনালোকে শুনিও ভাল পাব খুব আমোদজনক ষ্টৰী আৰু সঁচা ষ্টৰী মই এইটো বস্তু এখন কিতাপত পঢ়িছোঁ সেইকাৰণে মই কৈছোঁ এইটো মোৰ ষ্টৰি নহয় মই কিতাপৰ পৰা ওলাইছোঁ এই এই এনেকুৱা কিতাপ এখনৰ পৰাই মই পঢ়িছোঁ তাৰপিছত যেতিয়া এই বান্দৰ ধৰা শেষ হ'ল এইটো এইটো কাৰণে যে লাষ্টত যিখিনি বান্দৰ দিছে সেইখিনি খুব কষ্ট কৰি হাত ভৰি ভাঙি দিছে মানুহবিলাকে কষ্ট কৰি তাৰমানে একদম লাষ্টৰ পইচাটোও মানুহে দি দিয়ে যিটো পইচা নিজৰ বেমাৰৰ কাৰণে থোৱা আছিলে যিটো পইচা নিজৰ ভৱিষ্যতৰ কাৰণে থোৱা আছিলে যিটো পইচা ছোৱালীজনীৰ তোলনী বিয়াৰ কাৰণে থোৱা আছিলে যিটো পইচা ছোৱালীজনীৰ বিয়াৰ কাৰণে থোৱা আছিলে যিটো পইচা মাকৰ ভৱিষ্যত বেমাৰৰ কাৰণে থোৱা আছিলে বা দেউতাকৰ বেমাৰৰ কাৰণে থোৱা আছিলে সেই পইচাটো লাষ্টত এনেকুৱা কোম্পানীক জমা দি দিয়ে লোভৰ আশাত মানে কিবা পোৱাৰ আশাত ঠিক তেনেকৈ শেষৰ মান্দৰকেইটা জমা দিয়াৰ পিছত এদিন আকৌ মিটিং বহিলে এইবাৰ আৰু বেছি মানুহ হ'ল যে এইবাৰ বা কি স্কিম দিয়ে যোৱাবাৰতো বান্দৰ এতিয়া মানুহটো সুখী হৈ গ'ল চবে কৈ ফুল যে মই পাঁচ হাজাৰ টকা পালোঁ মই এহেজাৰ টকা পালোঁ বান্দৰৰ সমস্যা শেষ গাঁৱত এতিয়া সুখেই সুখ এইবাৰ মানুহটো আহি পেলাই সুধিছে আপোনালোক সুখী হ'লে নে বুজিছে আমি সুখী হ'লোঁ এতিয়া আপোনালোকৰতো প্ৰব্লেমেই নাই পইচাও পালে বান্দৰো নাইকিয়া হ'ল বোলে আৰু বান্দৰ আছে নাই সেই মানুহজনে ক'লে আকৌ নেক্সট মিটিংখনত এইবাৰ এখন ফাইনেল মিটিং যেনেকৈ এইবোৰে কে ৱাই চি কৰিবলৈ দিয়ে ছয় হেজাৰ টকা দি এইবাৰ লাষ্ট এইটো বিট এইটো লাষ্ট বিট এইটো কে ৱাই চি ছহেজাৰ টকাৰ বিট মানে ভালকে শুনিব খুব আমোদ পাব মানুহজনে ক'লে যে আৰু বান্দৰ আছে নাই ৰাইজে ক'লে যে আৰু বান্দৰ নাই ধৰি শেষ কৰিলো বান্দৰ ক'ত আছে আৰু কৈছা নাই আছে বিচাৰি আনক এবাৰ এটা বান্দৰত মই বিশ হাজাৰ টকাকে দিম মানুহ আচৰিত বান্দৰ নাই চব বান্দৰ ধৰি দিলো এতিয়া ক'ত বান্দৰ পাম আমি তাৰে মাজত কেইজনমানে বুদ্ধি ভাঙিলে কিবা এটা কৰিব লাগিব বিছ হাজাৰ টকাকৈ দিলে এইটো বহুত প্ৰফিট হৈ যাব আমাৰ প্ৰথমবাৰ বান্দৰ দিলোঁ হাজাৰ টকা পালোঁ দ্বিতীয়বাৰ বান্দৰ দিলোঁ পাঁচ হাজাৰ টকা পালোঁ তৃতীয়বাৰ বান্দৰ যদি বিছ হাজাৰ টকা পাওঁ তেনেহ'লে গোটেই ছেটেলেই হৈ গ'ল আৰু ভৱিষ্যত যা হওক মানুহজনে স্কীমটো দি ওলাই গুচি গ'ল আৰু ক'লে যে মোৰ এসপ্তাহ মোৰ মেনেজাৰজন ইয়াত থাকিব মেনেজাৰে আপোনালোকৰ লগত কথা পাতিব আৰু আপোনালোকে যদি বান্দৰ জমা দিয়ে মেনেজাৰে বিছ হাজাৰ টকা ইমিডিয়েটলি দি দিব তেনেকৈ কয় মানুহজন গাড়ীত উঠি গুচি গ'ল ৰাইজৰ মাজত ডিচকাশ্যন হ'লে যে বান্দৰ ক'ত পোৱা যাব কেনেকৈ পোৱা যাব এইটোতো বান্দৰ নাই তাৰ মাজতে মেনেজাৰজনে নেক্সট দিনা আৰু এখন মিটিং দিলে গোটেই মানুহখিনিক মনে মনে ক'লে যে এই মালিকটো নাথাকোতে মই এখন মিটিং দিম আপোনালোকে আহিব মই বুদ্ধি দিম বান্দৰ কেনেকৈ আনিব পাৰি এইটো কে ৱাইচি ছিক্স থাউজেণ্ডৰ লাষ্ট বুদ্ধি ঠিক আছে মানুহবোৰ জমা লাগিলে ক'তো হ'ল ব্যক্তিকেইজনমান জমা লাগিলে বোলে কি বুদ্ধি বোলে এই পিজ্জাটো দেখিছে এই বান্দৰবিলাক যে ভৰাই থৈছিল পিজ্জাটো বোলে দেখিছোঁ কিমান বান্দৰ আছে ইয়াতে বোলে বহুত বান্দৰ আছে কিমান বা বান্দৰ আছে ইয়াতে আমিটো ভৰিবলৈ দি দিলোঁ ইয়াতে কৈছে এই বান্দৰকেইটা আপোনালোকে মোৰ পৰা পোন্ধৰ হাজাৰ টকাত লৈ যাওক কিনি মেনেজাৰজনে ক'লে ৰাইজক যে এই বান্দৰকেইটা পোন্ধৰ হাজাৰ মোক কিনি লৈ যাওক আৰু সি যেতিয়া অহা সপ্তাহত আহিব সেই একেটা বান্দৰ মোৰ ওচৰলৈ লৈ গুচি আহিব মই বিছ হাজাৰ টকাকৈ দিম কাৰণ সিটো গমেই নাপায় ইয়াত যে বান্দৰ ইমান উপায় আছে এতিয়া চাওক ৰাইজৰ বান্দৰ যিকেইটা বান্দৰ আগতে ৰাইজে জমা দিছিলে সেইকেইটা বান্দৰ আকৌ ৰাইজে কিনি ল'ব এতিয়া লোভত কিয় লোভত আগৰবাৰ এক হাজাৰ পালে দ্বিতীয়বাৰ দুই হাজাৰ পালে এতিয়া সেইকেইটা বান্দৰ যদি কিনিলে আকৌ দিয়ে তাকেই বিকে ভাবে কি যে আমি আকৌ তাকেই ঠগিব পাৰিম বুলি গতিকে অহাবাৰ যেতিয়া বান্দৰকেইটা এসপ্তাহ পিছত দিব মই বিছ হাজাৰ টকাকৈ দি দিওঁ গতিকেটো মেনেজাৰো বুদ্ধি মালিকাটো গমেই নাপায় তাত যে বান্দৰকেইটা বিক্ৰী হৈ গ'ল এতিয়া কি হ'ল স্কীমটো শুনি মানুহবিলাকে বিৰাট ভাল পালে যে বঢ়িয়া স্কীম একদম বান্দৰ কিনিবলৈ হেতা ওপৰত লাই গ'ল চব পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ টকাত দি বান্দৰ কিনি ল'লে যেতিয়া বান্দৰৰ সংখ্যা অলপ কমি গ'ল তেতিয়া মেনেজাৰে ক'লে যে এতিয়া আৰু বান্দৰ বিকিব নেলাগে অলমষ্ট বান্দৰ বিকাশ শেষ হ'ল অহা সপ্তাহত মই আছোঁ ই অহা সপ্তাহত অহাৰ লগে লগে গোটেই বান্দৰবোৰ আপোনালোকে লৈ আহিব ৰাইজৰ মাজত প্ৰবল কৌতু হ'ল বান্দৰ কিনি ল'লে চবে পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ টকা দি গতিকে ই আহিব নেক্সট টাইম আকৌ সি বান্দৰকেইটা ঘূৰাই পিছ হাজাৰ পাব তাৰমানে কিমান প্ৰফিট যেতিয়া বান্দৰ শেষ হৈ গ'ল নেক্সট দিনা দেখিলে যে সেই যিটো অফিচ খুলিছিলে অফিচটোত ডাঙৰ তলা এটা ওলমি আছে লাহে লাহে এজন দুজনকে মানুহৰ সমাগম হ'ল যে ক'ত গ'ল মেনেজাৰটো তাৰপিছত লাহে লাহে দুয়োজনে ক'লে হেৰি কেনেবাকৈ সিহঁতি আমাক বিকি গুচি গ'ল নেকি বান্দৰকেইটা আকৌ তেনেকৈ গৈ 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 যেতিয়া বাৰ বাগ্নি হৈ গ'ল যেতিয়া জুই হৈ গ'ল সকলোৱে মানুহ আহি পেলাই হাহাকাৰ কৰিছে হেৰি ময়ো পোন্ধৰ হাজাৰ টকা দিছিলোঁ ময়ো বান্দৰ কিনি ললোঁ ময়ো পোন্ধৰ হাজাৰ টকা কৰিছোঁ ময়ো বান্দৰ কিনি ললোঁ এতিয়া এটা কিয় পৰিৱেশ এটা সৃষ্টি হ'ল যে এতিয়া সকলোৱে গম পালে যে যিকেইটা বান্দৰ সেই মানুহজনে ছহেজাৰ টকা ইনভেষ্ট কৰিছিলে প্ৰথমে এক হেজাৰ দ্বিতীয়বাৰ পোন্ধৰ হাজাৰ সেই একেকেইটা বান্দৰকে ৰাইজক বিকি দিলে পোন্ধৰ হাজাৰ লোভ দি তাৰমানে এঘাৰ হাজাৰ টকাকৈ এটা বান্দৰ প্ৰফিট লৈ ৰাইজৰ পইচা লৈ পেলাই ওলাই গুচি গ'ল তাৰমানে ৰাইজৰ বান্দৰ তাতে থাকিলে বান্দৰ ৰাইজৰ ঘৰতে থাকিলে কিন্তু সেই বান্দৰৰ গইনালৈ সেই পোন্ধৰ হাজাৰ পোন্ধৰ হাজাৰ টকা ৰাইজৰ পৰা ওলাই লৈ গুচি গ'ল গতিকে এই ইনভেষ্টমেণ্ট এপবিলাকৰ আপোনালোকে একদম পাল্লাত নপৰিব এই বান্দৰৰ ষ্টৰিটো মনত ৰাখিব যে আমাৰ বান্দৰ আমাকেই বিকি আমাৰ পৰা ওলাই লৈ গুচি গ'ল আৰু এই মেনেজাৰবোৰ যেতিয়া ধুনীয়া ধুনীয়া গাড়ী লৈ আহিব তেতিয়া তাত প্ৰশ্ন কৰিব যে এই গাড়ীখন আন সাধাৰণতে মই দেখি পাইছোঁ যে এনেকুৱা মানুহবিলাকে প্ৰথমে এখন পইচা দি গাড়ীখিনি ধাৰ কৰি যাতে ৰাইজক ইমপ্ৰেছ কৰিব পাৰে যে মই ৰেঞ্জ ৰভাৰ লৈছোঁ মই মাৰ ষ্টিডিজ লৈছোঁ এই মেক্সিমাম এনেকুৱা কোম্পানীবিলাকৰ এজেণ্টবিলাকৰ গাড়ীবোৰ আচলতে মেক্সিমাম ভাড়াতে আনে সিহঁতিবিলাকৰ পৰা নিজৰ বুলি কয় গতিকে চহা যিখিনি আমাৰ ৰাইজ আছে আপোনালোকে এই বস্তুবিলাকত ষড়যন্ত্ৰবিলাকত নপৰিব আমাৰ বান্দৰ আমাকে বিকি সিহঁতি পইচালৈ ওলাই গুচি যাব মই দীঘলীয়া ষ্টৰী শুনালোঁ আকৌ এই ইনভেষ্টমেণ্টৰ ওপৰত মই আপোনালোকক নেক্সট আকৌ এবাৰ ক'ম কিবা ভুল বান্ধি ক্ষমা কৰিব মই অনুৰোধ জনাইছোঁ যাতে এনেকুৱা যিবোৰ চৰকাৰৰ পৰা বেন চৰকাৰে এইবোৰ কেতিয়াও আপোনালোকক কৰিবলৈ দিয়া নাই চৰকাৰে বেংকত পইচা থ'বলৈ দিছে চৰকাৰে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ ৰেকগনাইজত পইচা থ'বলৈ দিছে এল আই চিত পইচা থ'বলৈ দিছে কিন্তু এনেকুৱা কোনো এপ থোৱা নাই আৰু ইণ্টাৰেষ্টিং কথা এই এপবোৰ কেতিয়াও গুগল এপৰ পৰা গুগল বা আদাৰ মাৰ্কেট প্লেছৰ পৰা ডাউনলোড কৰিব নোৱাৰি এটা লিংকত ডাউনলোড কৰিব পাৰি গতিকে সাৱধান হ'ব যিটো আপুনি ডাউনলোডেই কৰিব নোৱাৰে তেনেকুৱা বস্তুত কেতিয়াও পইচা নথ'ব আৰু সদায় মনত ৰাখিব প্ৰথম যিকেইটা পইচা থয় প্ৰথম যিকেইটা বান্দৰ বিকে সিহঁতি পইচা পায় লাষ্ট যিকেইটা সেই বান্দৰকেইটা কিনিবলৈ যায় তাহাঁতৰ পইচা ফটাই যায়